किमान विश्वास करिसिलो मय ताक आरो एतिया कि करिबा केतिबा मानुर लाइफत किसुमान घटना घटी जाय किन्तु हेबुले जानु भांगी परिले हबो आनर कथा नाभाबिलेउ तुमि तुमार मा दोतार कथा भाबि धैर्य धरिबोय लागिबो आरो देतकतु कथाबोर जनुवाय नाय नाय एबुर कथा गम पाले देउताय मनत बर कष्ट पाबो হয়তো আকো অসুস্থ হৈ পৰিব কিন্তু মই কিমান দিন নিজক লুকুৱাই ৰাখিম এদিন নহয় এদিনটো কথাবোৰ কবই লাগিব এতিয়া তুমি তেওঁক একো নকবা চাওঁচোন আগলে কি হয় Thank you. Friend or mazat, no sorry, no thank you. Okay? Please, moi kwa kotha bur pahone jaba. Thik ase. Proyojon hole phone koriba. Aru kiba khobor thakile moi janam. फोन तो धरिले ने नाय इमान को फोन करी आसु रिसीव ही न करे देखुन से किबा होइसे ए मानुबुर एबुरे बेया एतु अनबते लय फुरे जिते कुनुबे फोन कइले धरिबो लागे न होय इमान बेसी टेंशन दिए न होय ए मानुटुवे बाइदो आगते हुआ होलो কথাটো বেলেগ আছিল গাটো ভালকৈ ভালে হোৱা নাই ইমান পৰলকে বাহিৰত থাকে নেকি হি হে কাৰণে কৈছিল উলাই যাব নালাগে মই তেখেতক জানো ন হয় এবাৰ ঘৰৰ পৰা উলাই গলে একেবাৰে সকলো পাহৰিয়ে যায় नाय मोर कथा को सुनिबो जाबो एतु फोन तो क्यों रिसीव करा नाय हेतु हे धरिबो परा नाय हेतु करबा धेरुवाले सागे की करू बारो एतिया एको भाबिए पनाय देखुन ए लगर तुले फोन तो लगासुन लगा लगा होय दियोक बाइदु म पाहुरिय गइसिलु रबो আজি ঘরলে যাবলে মন নাই নেকি বহুত সময় হল নহয় অ বহুত সময় হলে কামত লাগি থাকোতে গমেই নাপালো ইফালে তোমার মিসেসর ঘরত টেনশন তোমালে বলে বহুবার ফোন করিছে ফোন তো রিসিভ করা নাই কিও ঢের মিস কল আছে দেখুন সে ফোন তো সাইলেন্ট মুডত আছিল নহয় গমেই পোৱা নাছিল রে আজি ঘরত গৈ পাবা এহেকা হব দিয়া মই ফোন কৰি অলপ দেৰি আগত জনাই দিম বুলি ভাবিছিলোঁ কিন্তু কামৰ হেছাত হেবিলাক পাহৰি থাকিলো এনে হোৱা হলে কথা নাছিল এতিয়া তোমাৰ গাঁও হিমান ভাল নহয় নহয় ঘৰখনৰ মানুহবিলাকে চিন্তা কৰি থাকে নহয় সেইটো অৱশ্যে হয় পিছে মই ভাবিলো কামটো হাতত লৈছোঁ যেতিয়া যিমান পাৰি সোনকালে কামটো আগবঢ়াব লাগে হ'ব দিয়া এতিয়া এবাৰ হামৰা ঠিক আছে হ'ব হ'ব বলা বলা যাওঁ এতিয়া দেবরাজে সকলো জনার পাছতো মোক ইমান সাপোর্ট কৰিবলে নিজে অহাৰ কাৰণ কি হ'ব পাৰে সি বাৰু এতিয়াও মোক আশা কৰি আছে নেকি আরে দেব তুমি আহিলা অ আহিলো মা ভালে হল দিয়া তোমাৰ লগত মোৰ কথা এটা পাতিবলৈ গৈ আছিল কি কথা মা তুমি সাইনৰ লগত কথা পাতি তাই মাক দেউতাক আমাৰ ঘৰলৈ কেতিয়া আহিব পাৰে সুধিবাচোন ইমান দৌৰা দৌৰি কৰিব লাগে নো কি হ'ব দিয়াচোন শুভ কামত দেৰি কৰি থাকি লাভ নাই
কথাবোৰ ফাইনাল হৈছে যেতিয়া হুনকালে বিয়াখন পাতি পেলোৱে ভাল হ'ব দিয়াছোন হ'ব দিয়া বুলি কলে নহব নহয় তুমি এতিয়া ফোন কৰা মই ফোন নকৰো তোমাক তাৰ নম্বৰটো মেছেজ কৰি দিছো নিজে পাতি লবা ৰবা ঠিক আছে বাৰু দিয়া बुजाई कि अमृतक मैं देवराज गाड़ी देखी देवराजे अमृतक आशा मैं कह दिल तक सबके बर्बाद कर पेलम अमृता द्वारा तक मैं एरी निद आंटी कक भले आसेने आसु आसु भले आसु तुम्हार भल नहय भले आसु आंटी एमात्र अफिसर पर आही हुमाइसु हे ओ हय नेकि मोर तुम्हार लगत एटा कथा पाटिबो लगि आसे हे कारणे देबोर पर नंबर टुले फोन करिसु ककसुन आंटी की कथा माने तुमालकर बियार कथा तो आगबढाबो लागिसिल नहय तुमी तुमालकर मानेटा किबा कइसिला नेकि तेलके किते आहार कथा कइसे कथा पाटिसु फाइनल हुआ ना जी पारे सोकाले अहार कथा कबाचन यूर शुभ कम देरी कर भल नीकरण मैं तुम्हें निजे फोन करल हम आंटी मैं मा पापार लगत कथा पाती आपना जाना बार ठीक आखो त मोर कथा बारु किमान मनत थाके हि कथाबुर गम पाइसे निकि नाय एतियालके एकु जनुवा नाय किन्तु एइबुर कथा जानु बेसी दिनलके लुकुवाय राखिबो पारिम हसा कथा कबोलै गले तारपरा हसा कथाबुर लुकुवाय थौतु भाल हुआ नाय निकि कि करिम नु बाइद कोकसुन आमी तो इच्छा करी तेखेतर पर कथा लुकुआई रखा ना हेतु होय तथापि पिछत जदि हि केतियाबा कथाबुर गम पाय तहतर पर खंग करे बुलिया मय भय करिसु डाक्टरे तेखेतक टेंशनर पर एकेबारे दूर थाकिबोले कइसे ताते गातु भाल पाय नतुनको काम एटा आरंभ करी लैसे हे एनुका समय जदि एनुका कथा तो तेखेतर कानत पड़े मानुतु एकेबारे भागि परिबो होय देउ ए उमित बुलातुए जे आमा कि हल ठेकत पेलाइसे কি করিলে ভাল হব কি করিলে বেয়া হব একো ভাবিয়ে নুপুয়া হইছো এফালে সোয়ালি জনীৰ অৱস্থাটো হেয়া দেখা নাই তাই কেনে কৈ আমাৰ পৰা দূৰে দূৰে আছে আসলতে তাই মনৰ দুখবোৰ আমাৰ ওচৰ ধৰা পৰে বুলি এনেকে আটৰি আটৰি ফুৰিছেও জানে বাইদেউ তাই এতিয়াও ভাবি আছে হি উভতি আহিব মোৰ কিন্তু মনে নধৰে দেই लड़ाटो बाहर देखिबले जिमा नमाई भितर किन्तु सम्पूर्ण बेलेग जेन हे लागे हसा कय हि जे आमा कि डांगर आघात दिथय गल बेमारे देखिसो तुमार स्पीड बढ़ाले
মোৰ মনৰ স্পীড আগৰ পৰাই আছিল, মাত্ৰ সময়েহে অলপ খেলিমেলি লগাই দিলে। সেইবাবে অৱশ্যে অলপ চিন্তিত হৈ পৰিছিলোঁ, কিন্তু এতিয়া ভাবিলোঁ সেইবিলাক ভাবি থাকিলে নহ'ব, বহুত কাম কৰিবলৈ আছে, বহুত দায়িত্ব আছে। তোমাৰ এই মনৰ উৎসাহ দেখি মোৰ ভাল লাগিছে, কৰা যিমান পাৰা কৰি যোৱা, আৰু মই প্ৰতিটো খোজতে তোমাৰ লগত আছোৱেই। মাত্ৰ এটা কথা কওঁ বুলি ভাবিছোঁ। কি? বহুত বেছি এক্সাইটেড হৈ কাম নকৰিবা, যি কামে কৰা ভালদৰে জানি বুজিহে কৰিবা। নাই নাই, এবাৰ ঠেকা খাই শিকি গ'লো যেতিয়া আৰু এতিয়া প্ৰব্লেম নহয়। আৰু মোৰ কেতিয়াবা কিবা ভুল হ'লে শুধৰাবলৈ তুমিতো আছাই, মোৰ আৰু এতিয়া চিন্তা নাই। মুঠতে মোক এতিয়া কাম লাগে, কাম। পিছে কামৰ মাজতো নিজৰ শৰীৰটোৰ প্ৰতি নজৰ দিবলৈ নাপাহৰিবা, মনত ৰাখিবা তুমি হস্পিটেলৰ পৰা আহি পোৱা বেছি দিন হোৱা নাই নহয়। মোৰ শৰীৰ এতিয়া সম্পূৰ্ণ সুস্থ। অঁ, দুই এদিন আগলৈকে অলপ দুৰ্বল অনুভৱ কৰিছিলোঁ যদিও কামে মোক সকলো পাহৰাই পেলালে। ভাল কথা, কিন্তু তুমি ঔষধ পাতি খত খেলি মেলি নকৰিবা। মই তোমাক সদায় এটা কথাই কওঁ, দেহা থাকিলেহে বেয়া। কিন্তু হ'ব হ'ব, তোমাৰ কথা বাৰু মই সদায় মনত ৰাখিম। অমা কোৱা, তোমালোকক কিন্তু মই বহুত বেয়া পাইছো। কিয়, কি হ'লনো? সেইদিনাই ফোন কৰি তোমালোকক কথাটো ক'লোঁ, তোমালোকৰ একো গুৰুত্বই নাই যে। বেলেগ মানুহৰ মাক দেউতাকে জীয়েক পুতেকৰ বিয়া হ'লে কিমান ফূৰ্তি পায়, আৰু তোমালোকৰ একো ফিলিংছে নাই। এনেকৈ কিয় কৈছো? মই দেউতাৰ লগত কথাবিলাক আলোচনা নকৰা নহয় নহয়। আলোচনা কৰিছিলা যদি মোক ফোন কৰি এতিয়ালৈকে কোৱা নাই কিয়? তেওঁলোক আমাৰ ঘৰলৈ নাহি আমাক তেওঁলোকৰ ঘৰলৈ মাতি পঠোৱা কথাটো দেউতাৰে একদম ভাল পোৱা নাই। সেইটো এটা নিয়ম দেচোন, ল'ৰা এটাই ছোৱালী ঘৰলৈ ছোৱালী বিচাৰি আহেই। কিন্তু কি যে আউটডেটেড কথাবোৰ কৈ থাকা নহয়। সেইটোনো কি কথা, তোমালোকেই যোৱা বা তেওঁলোকেই আহক, আচল কথাটো হ'ল বিয়াখনৰ কথাটো ফাইনেল হ'ব লাগে। সেইটো হয়, কিন্তু আৰু কোনো কিন্তু নাই। মোৰ লাষ্ট কথা, তেওঁলোকে যিটো বিচাৰিছে সেইটোৱে হ'ব। তোমালোক এতিয়া কেতিয়া আহিবা মোক কোৱা। তই ক'লেই নহ'ব নহয়, যাওঁ বুলি আমি কেনেকৈ গুচি যাওঁ? কিয়, কি হ'লনো? দেউতাৰে এইকেইদিন ভীষণ বিজি, মই তেওঁৰ লগত ভালকৈ কথা পাতিবলৈকে সময় পোৱা নাই। মই তেওঁৰ লগত যেতিয়া কথা পাতিম তোক জনাম দে। আৰু মোৰ বোধেৰে আমি ইমান সোনকালে যাব পৰা নাযাব চাগে। কি কি কথা কৈছা তুমি এইবোৰ? দেৱৰ মাকে মোক নিজে ফোন কৰি মাতিছে, মই এতিয়া তেওঁলোকক কি বুলি ক'ম কোৱাচোন? অঁ, তই তেওঁলোকক কথাবোৰ বুজাই ক, আমি নাযাওঁ বুলি কোৱা নাই নহয়। হেই, তোমালোকে যে অকল নিজৰ প্ৰব্লেমবিলাকে বুজি থাকা। চাচোন, কাটো বুলিয়ে ফোনটো কাটি দিলে, মাথা চাথা গৰম কৰি মাৰে। মা, ব্ৰেকফাষ্ট দিয়া। অঁ, দিছোঁ ৰ'বা। তুমি ব্ৰেকফাষ্ট কৰিলানে? নাই নাই কৰা, সদায় দেখোন অকলেই খাওঁ। তুমি থকাকেইদিন তোমাৰ লগত খাম আকৌ, তুমি আৰু ইমান দেৰিলৈকে শুই আছা। মা, ঘৰত আছো বাবেহে দেৰিলৈকে শুই আছো, তাতে খং নকৰিবাচোন। ঠিক আছে বাৰু, বহাগেচোন। মা, চাইনিহঁতৰ মাকহঁত আজি আহিবনে? মই কালি ফোন কৰিছিলোঁ, কিন্তু অহা নহাৰ কথা একো নক'লে দেখোন। কি যে কৰি আছে নহয়, সোনকালে কামবিলাক কৰিব লাগে। ৰ'বাচোন, তেওঁলোকৰ সুবিধা অসুবিধাৰ কথা থাকিব পাৰে, আহিব চাগে দুই এদিনতে। আৰু দুই এদিনত? নাই নাই, মই এনেকৈ ৰৈ থাকিব নোৱাৰোঁ দেই। তোমালোকে যি কৰা কৰিবা, আজিও যদি নাহে মই কাইলৈ যামগৈ। কিন্তু কথাটো ভাল হ'ব জানো, দেৱৰ মনটোও বেয়া লাগিব পাৰে। মা, মই এতিয়া সেইবিলাক কথা ভাবি থাকিব নোৱাৰোঁ নহয়, মোৰ কিমান লষ্ট হৈ আছে মইহে জানো। মুঠৰ ওপৰত মই কাইলৈ যাবই লাগিব। জানো, যি কৰা কৰি থাকিবা, মই আৰু কি ক'ম। মৃদুল, কামটো কৰিবলৈ বৰ বিশেষ অসুবিধা নহ'ব, বুজিছা? আমি কৰা সেই আগৰ কামবিলাকৰ দৰে
বৰবৰাই বাছি বাছিহে দুটা কাম আমাক দিছে। তেখেত জনা শুনা মানুহটো, ইমান পুৰণা ব্যৱসায়ী। মানুহটো কিন্তু সঁচাকৈ বৰ ভাল দেই। আৰু তেওঁৰ ল'ৰা দেৱৰাজ, তেওঁৰ কথাটো ক'বই নালাগে, ইমান নম্ৰ, ইমান ভদ্ৰ। সেইটো হয়, ল'ৰাটো মোৰো বেয়া লগা নাই। তাকেই তাকেই, তাক দেখিলে কেতিয়াবা ভাবো, বুজিছা, এই অমিতৰ লগত বিয়াখন ঠিক নোহোৱা হলে দেৱৰাজৰ কথাই ভাবিব পৰা গ'লহেঁতেন দেখোন অমিৰ কাৰণে। দুইটাকে কিন্তু বৰ ধুনীয়াকে মিলিলেহেঁতেন ন? তুমি কিন্তু বেয়া ভবা নাই কথাটো, কিন্তু আমি এইবোৰ কথা ভাবি কোনো লাভ নাই। ওপৰলৈ যাৰ যোৰা য'ত লগাই থৈছে তাতেই হ'ব। সেইটোতো হয়েই, তথাপিতো ছোৱালীৰ বাপেক নহয়, এই বিয়া বাৰুৰ কথা ভাবিলে বহুত চিন্তা মনলৈ আহেহে। আৰু সেইবুলি এইবোৰ কথা মই বেলেগক ক'ব বিচৰা নাই, তোমাকহে কৈছোঁ আৰু। মই তোমাৰ মনৰ কথা নুবুজা নহয়, পিছে এইবোৰ কথা বেছিকৈ ভাবি নাথাকিবা, ছোৱালীজনী য'ত থাকে তাতেই সুখত থাকোঁ। নাই নাই, মোৰ বাবে তাইৰ সুখটোহে আচল কথা, মই তোমাক জাষ্ট কথা আষাৰহে কৈছোঁ। কথাটো কৈছোঁহে মানে? নহয়, মানে দেৱৰাজ ল'ৰাটো বেয়া নহয়। তাতে কি হ'ল? চাচোন, সি তোৰ প্ৰতিটো কথা জানিও তোক ইমানকৈ ছাপৰ্ট কৰিছে। সেইবোৰ তেওঁ ফ্ৰেণ্ড হিচাপে কৰিছে। মই বুজিছোঁ অমি, যদি বুজি চাই তেনেহ'লে এইবোৰ কথা কিয় কৈ আছা? আৰে, ক'বলগীয়া হৈছে কাৰণেহে কৈছোঁ। চাচোন, আমিতো তোৰ কথা শুনিয়ে অমিতক পচন্দ কৰিছিলোঁ, বিয়াখন পাতিম বুলিয়েই ইমান দূৰ আগবাঢ়িও গৈছিলোঁ, কিন্তু সি কৰিলে কি? এবাৰোতো নাভাবিলে সি তোৰ কথা, আমাৰ এই ঘৰখনৰ কথা। যাওঁ বুলিয়েই মাক পুতেক দুইটা নোহোৱা হৈ গ'ল। মা, হ'ব এতিয়া, বাদ দিয়াচোন। তই হ'ব বুলি ক'লেই নহ'ব নহয়। কাইলৈ পৰহিলৈ যদি দেউতাই এই কথাবোৰ গম পায়, ভাবচোন কি পৰিস্থিতি হ'ব। সেইকাৰণে ভাবিছোঁ, দেৱৰাজ যিহেতু বেয়া ল'ৰা নহয়, আমি তাৰ কথা ভাবিব পাৰোঁ। সময় কাৰো বাবে ৰৈ নাথাকে অমি। মা, এইবোৰ কি কৈ আছা তুমি? হৈছে কি তোমাৰ? প্লিজ বন্ধ কৰা। আৰু এইবোৰ কথা তুমি ভাবিব কেনেকৈ পাৰিলা? কৈছোঁ নহয়, ভাবিবলৈ মই বাধ্য হৈছোঁ।